प्यारे भी मुर्गी बोले बोलो कुकड़ो को आई लव यू टोना टोन टोन टोना टोन टोन टोना टोन टोन वारस्ती आहि पाले आह रिक्शा खान कोट नानली सुन तो वारस्ती रिक्शा का मालिक है ना रिक्शा भाड़ा नेदली रिक्शा नेदी बोली होसी की रिक्शा नेदे नेदे इथेन की और भी अमर रिमन कोपाल बिया ना আমি রিক্সা ভাড়াটোকে দিব নোৱাৰো, আমি ইমান দুখীয়া চল অৰস্তি এনেকে থাকলি নহব কিবা এটা ভাব কি কৰিম আমাক ৰিক্সা কিনবা কায়ো পইচা নেদে সদা শহুৰৰ ঘৰতে একবাৰ যাওঁ নেকি ৰস্তি একবাৰ চোন আমাক পইচা নেদে বুলি খিদি পঠাইছিয়ে আৰু ন আমি তাত কিয় যামে মই নেদাৰ কথাটো গম পাইছো ৰস্তি কি কচোন কি কি অ চিন্তা কৰিব লাগিব গম পাইছা আৰু চিন্তা কৰিব লাগব মাথা নষ্ট কৰি দিবিয়ে তই অৰস্তি নামচোন মৰম মানে ভক্তি ভাব কৰি মৰম কৰি সেৱা কৰি হেনকে বিচৰিলি দিয়াটো খাটাং মৰম কৰিব লাগব গাড়ীও নামৰে মোক কি হবু ইমান বিয়া দিন পুৰছি মই বাচি গেল মই বাচলো নে সি বাচলাবা মা কৈছো মই মৰিমে দিনটোৱে বিয়া নেকি এনেকে ঘুমাই দিং ৰ নেকি আৰু জিলাপি মোৰ কি হব তই কিয় মাৰবা খুজিছিলি নুমৰি মই কি কৰিম কচোন এতিয়া ৰিক্সা ভাড়া দিব পৰা নাই ৰিক্সা মালিক নাকান্দি তই ৰিক্সাৰ মালিকে ৰিক্সাৰ ভাড়া দিবা নালি ৰিক্সা খান টানি লৈ যাব এটা বুদ্ধি কৰবা পাৰো এটা কাম কৰিম দে আমাৰ হইনা ৰিক্সা খানৰ টিপটো ফাটি যা বুলি কম দে আৰু ভাল কৰোতে গোটেই পইচা খৰচ যা বুলি কব লাগিব তুমি বুদ্ধিটো ঠিকেই ভাবছা চাকাটো ফাটি যাওঁ বুলি কম আৰু যদি কালি বিচাৰে তেতিয়া কি কৰবি তেতিয়া কালি উঠা চাকা ফাটা বুলি কম অৰস্তি তিনিদিনা তিনিটা ফুটা হ বুলি কম চাৰি নম্বৰ দিনা কি কৰবি ইতেহে জাগাত বুললো কিবা এটা কম দে টাইম আছেতো আচোন ভাব ভালকে ভাব ভাবিম দে মই অৰস্তি তই সেই বুলি কিন্তু মৰবা নাযাবি তই বললে ময়ো মৰিম মিথ্যা কৈছো মা কৈছে মৰিব গৈছিলো হে হয় ট্ৰেক্টৰ এখন ওপৰেদি পাৰ হৈ গৈছে মই ভাবিছিলো যে চেটেপে নেকি বাচি গেলো